নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অসমীয়া গৃহিণী ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি এটি ৰঙালাওৰ পাতৰ বৰ ভাজি ৰেচিপি লৈ আহিছোঁ। আহকচোন পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া মই দালি অকণমান তিয়াই থৈছিলোঁ আধা ঘণ্টামান, আৰু সৰিয়হ অলপ বেছিকৈ থৈছোঁ কাৰণ সৰিয়হৰ আঞ্জা ৰান্ধিম। আৰু এইখিনি মই এতিয়া মিক্সিত মিহিকৈ পিচি ল'লোঁ। এতিয়া মই সৰিয়হখিনি পিচিব লৈছোঁ। ইয়াত অকণমান নিমখ দি লৈছোঁ। অকণমান নিমখ দি ল'লে সৰিয়হখিনি তিতা নালাগে। আৰু 3টামান জলকীয়া দি লৈছোঁ, 3-4টামান দি দিছোঁ। এতিয়া মই এইখিনি পেষ্ট বনাই ল'ম। এয়া মোৰ হৈ গ'ল। এতিয়া এইখিনি মই মিহলাম। ইয়াত মাত্ৰ মই 1.5 চামুচমানহে সৰিয়হ বটা দি দিছোঁ। বাকীখিনি আঞ্জাৰ কাৰণে থৈ দিছোঁ মই। ইয়াত এতিয়া অকণমান নিমখ দিলোঁ সোৱাদ অনুযায়ী, অকণমান হালধি দিছোঁ, আৰু সৰুকৈ কটা পিঁয়াজ দি দিছোঁ অকণমান, জলকীয়াৰ গুড়ি অলপ, কেঁচা মিঠাতেল দিছোঁ অলপমান, আৰু অকণমান জিৰাৰ গুড়ি দিছোঁ। এতিয়া মই ধুনীয়াকৈ এইখিনি মিহলাই ল'ম। চামুচেৰে লাৰি দিছোঁ কাৰণ জলকীয়াৰ গুড়ি আছে ইয়াতে, হাতত ধৰিব বুলি। খুব ভাল লগা ৰেচিপি হয়, আপোনালোকে এবাৰ ট্ৰাই কৰি চাব। আৰু এনেকৈ ধুনীয়াকৈ লাৰি লাৰি মই অলপ সময়ৰ কাৰণে এইখিনি থৈ ৰঙালাওৰ পাতকেইটা মই ধুনীয়াকৈ ঠাণ্ডা পানীৰে আগতে ধুই লৈছিলোঁ। এতিয়া এইখিনি গৰম পানী দিছোঁ, উতল অহা গৰম পানী নহয়, এনে নৰ্মেল অলপমান গৰম কৰি কেনে ইয়াতে দিছোঁ। এতিয়া ইয়াতে অলপ নিমখ দিম, আৰু নিমখখিনি ধুনীয়াকৈ মিহলাই লৈছোঁ। তাৰপিছত এতিয়া ইয়াত পাতকেইটাত মই জুবুৰিয়াই লৈছোঁ। পাতকেইটা যাতে ধুনীয়া কোমল হৈ যায় আৰু নিমখখিনি পাতত লাগি যায় ধুনীয়াকৈ। ধুনীয়াকৈ পানীখিনিত জুবুৰিয়াই লৈছোঁ, আৰু এতিয়া এনেদৰে পানীখিনি শুকাবৰ কাৰণে মই ফেনৰ তলত দি দিছোঁ এটা এটাকৈ। এনেকৈ মই গোটেইকেইটা পাত ধুনীয়াকৈ গৰম পানীত কোমলাই লৈছোঁ। এয়া মোৰ শুকাইছে ইতিমধ্যে, অলপ অলপ পানী আছে, একো নহয়। এতিয়া এখন কাঁহীত লৈ লৈছোঁ মই এটা এটাকৈ পাতত এনেদৰে দালি আৰু সৰিয়হৰ পেষ্টখিনি দি দিছোঁ। এনেদৰে প্ৰথমতে মাজত দিছোঁ, তাৰপিছত এনেকৈ দুয়োটা ছাইড এনেকৈ দি আৰু অকণমান মই এয়া দালি দি দিছোঁ, আৰু ঠিক এনেদৰে মই ওপৰতো দি দিছোঁ এনেকৈ, আৰু এনেকৈ মই ভাজ দি লৈছোঁ। এয়া এটা মোৰ হৈ গ'ল।
ইয়াৰ পিছতো মই এনেকৈ দালিখিনি দি লৈছোঁ। এইটো মোৰ এনেকৈ এই প্ৰলেপখিনি দিয়া হৈ গ'ল। এইফালে এটা কেৰাহীত মই তেল দি পিঁয়াজ দি লৈছোঁ। এইফালে সৰিয়হৰ আঞ্জাখিনি বনাব লৈছোঁ। সৰিয়হ আৰু বিলাহীৰ সৈতে মাছৰ জোল। পিঁয়াজখিনি ধুনীয়াকৈ ৰঙাকৈ ভাজি লৈছোঁ। আৰু ইয়াতে আদা নহৰু বটা দি লৈছোঁ। এইখিনিও মই ধুনীয়াকৈ ভাজি ল'ম। অলপমান ভজা হোৱাত ইয়াত সৰিয়হখিনি দি দিছোঁ। এইখিনি দি আকৌ মই এনেকৈ অকণমান সময় লাৰি দিম। এতিয়া ইয়াত সোৱাদ অনুযায়ী নিমখ দিছোঁ, হালধি দিলোঁ, এতিয়া অকণমান জিৰাৰ গুড়ি দিছোঁ। আকৌ এনেকৈ লাৰি লৈছোঁ। আৰু ইয়াতে মই বিলাহীখিনিও মই মিক্সিত পেষ্ট কৰি লৈছিলোঁ আৰু এতিয়া মই এইখিনি ঢালি দিছোঁ। অকণমান ভজা হোৱাত মই পানী দি দিলোঁ। আৰু এয়া ধুনীয়াকৈ উতল আহিছে। এতিয়া ইয়াত মই মাছ কেইপিচ দি দিছোঁ। আৰু আলু ভাজি থৈছিলোঁ, সেইখিনি ভিডিঅ' কৰিব নহ'ল। আলুখিনি ইতিমধ্যে আধা সিজা হৈ গৈছে। ইয়াতে দি দিলোঁ আৰু এচামুচ গৰম মছলাৰ গুড়ি দি দিলোঁ। আঞ্জাখন হৈছে ইতিমধ্যে। এতিয়া মই নমাই থলোঁ। এইফালে আলু ভাজা কেৰাহীটোতে তেল আছিল, সেইকাৰণে মই সেইটোৱে পুনৰ পাতি দিলোঁ আৰু তাতে আৰু অলপমান মিঠাতেল দি দিলোঁ। এতিয়া তেলখিনি ধুনীয়াকৈ গৰম হৈ গৈছে। এতিয়া মই এই ৰঙালাওৰ পাতৰ বৰকেইটা দি দিছোঁ আৰু গেছটো একেবাৰে ল' ফ্লেমত দিছোঁ। তেতিয়াহে ভিতৰখিনি ধুনীয়াকৈ সিজি মৰমৰীয়া হৈ যাব। এতিয়া মই এনেকৈ লুটিয়াই দিলোঁ। এনেদৰে মই দুটাকৈ ভাজি লৈছোঁ। গোটেইকেইটা একেলগে দিলে ইটোৰ গাত সিটো লাগি ধৰিব, সেইকাৰণে। এয়া মোৰ হৈ গ'ল ইতিমধ্যে। এয়া ভাত বাঢ়ি লৈছোঁ। আৰু লাওৰ আগৰ চৰচৰি বনাইছিলোঁ, এইখিনি চৰচৰি দিছোঁ ছাইডত। আৰু এয়া ৰঙালাওৰ পাতৰ বৰ ভাজি। এইফালে সৰিয়হ, বিলাহী মাছৰ সৈতে আৰু অকণমান দালি বনাইছিলোঁ, এয়া দালি।